বিৰতিৰ পাছত এই মুহূৰ্তত আনে ব্ৰেকিং নিউজ। মহানগৰীত নকল নথহ আটক হৈছে দুগৰাকীকৈ মহিলা। বামুনপাৰা আৰু কেৰাইকুছিত ক্ৰাইম ব্ৰাঞ্চৰ আৰক্ষী অভিযান, জব্দ হৈছে বৃহৎ পৰিমাণৰ 500 টকীয়া নকল নোট। মৃত দুই মহিলা মণিপুৰৰ সানা হানমি আৰু গুৱাহাটীৰ সংগীতা বসুমতাৰী। সানা হানমিৰ নেতৃত্বত ৰাজ্যত নকল নোটৰ বেহা। নকল নোট সৰবৰাহৰ অভিযোগত কাৰাবন্দী সানা হানমিৰ স্বামী। পুনৰ এবাৰ জনাইছো, মহানগৰীত নকল নোট সহ আটক হৈছে দুগৰাকী মহিলা। বামুনপাৰা আৰু কেৰাইকুছিত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান, জব্দ হৈছে বৃহৎ পৰিমাণৰ 500 টকীয়া নকল নোট। মৃত দুই মহিলা মণিপুৰৰ সানা হানমি আৰু গুৱাহাটীৰ সংগীতা বসুমতাৰী। সানা হানমি নেতৃত্বত ৰাজ্যত নকল নোটৰ বেহা। নকল নোট সৰবৰাহৰ অভিযোগত কাৰাবন্দী হৈ আছে সানা হানমিৰ স্বামী। শ্ৰীৰামপুৰ সীমান্তৰে অব্যাহত আছে শ্ৰমিকৰ প্ৰৱজন। অসমবংগ সীমান্তৱৰ্তী পথেৰে নিত প্ৰৱেশ কৰিবলৈ ধৰিছে বহিৰাজ্যৰ পৰা অহা শ্ৰমিকৰ দলে। শনিবাৰে বঙাইগাঁৱৰ চাপ্ৰাকাটাত জব্দ হৈছিল শ্ৰমিক ভৰ্তি কণ্টেইনাৰ। পশ্চিমবংগৰ তালাচী অবিহনে শ্ৰমিকৰ দলটো উপস্থিত হৈছিল অসমত। পশ্চিমবংগৰ পৰা কণ্টেইনাৰত সোমাই আহিছিল গোৱালপাৰা, শিলচৰ, লখিমপুৰ আৰু মেঘালয়কে ধৰি বিভিন্ন প্ৰান্তৰ শ্ৰমিকসকল। শ্ৰীৰামপুৰ গেটত টকা দি অবৈধভাৱে বহিৰাজ্যৰ পৰা অসমত প্ৰৱেশ কৰিবলৈ ধৰিছে বহু লোকে। চাপ্ৰাকাটাত জব্দ হোৱা শ্ৰমিক ভৰ্তি কণ্টেইনাৰৰ চালকৰ চাঞ্চল্যকৰ ভাষ্যৰ পিছতে এতিয়া তোলপাৰ লাগিছে সমগ্ৰ ৰাজ্যত। শ্ৰীৰামপুৰ গেটত টকা দিয়াৰ লগতে স্বাস্থ্য পৰীক্ষা অবিহনে অসমত প্ৰৱেশ কৰিছে বহু ৰাজ্যৰ পৰা অহা লোক। বহিৰাজ্যৰ পৰা অহা লোক আৰু সমান্তৰালকৈ ছাগলীয়া সীমান্ত আৰু ৰেলযোগে কোকৰাঝাৰ হৈ ধুবুৰীত আগমন ঘটিছে বহিৰাজ্যত কৰ্মৰত লোকৰ। নিশাই জিলাখনৰ বিভিন্ন ঠাইত স্থাপন কৰা হৈছে কেইবাটাও কোৱাৰেণ্টাইন চেণ্টাৰ। ৰাজ্যলৈ প্ৰৱেশ কৰা লোকসমূহ সামাজিক দূৰত্ব নমনাৰ অভিযোগ উত্থাপিত হৈছে। এই বাতৰি যিহেতু আমি পূৰ্বতেও প্ৰকাশ কৰিছোঁ যে বহিৰাজ্যৰ পৰা বহু সংখ্যক লোক আহিছে, বিশেষকৈ এইসকলে সীমান্তইদি আহিছে আৰু ঠিক সীমান্তইদি অহাৰ এটা কেছ ইতিমধ্যে পজিটিভ সেয়া আমি জনাইছোঁ যে বিশ্বনাথত হৈছে। গতিকে এই যি এনেধৰণে যিসকল লোক বহিৰাজ্যত কৰ্মৰত লোকসকল আহি আছে তেওঁলোকৰ আগমনে যে বিপদত পেলাব সেয়া নিশ্চিত। জ্যোতিময় চক্ৰৱৰ্তী, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। প্ৰথমতে আপোনাক জনাই থওঁ যে বিশ্বনাথত যিটো পজিটিভ কেছ ওলাইছে সেই কেছটো সেই লোকজন কিন্তু এনেধৰণেই আহিছিল, এখন ট্ৰাকত আহিছিল, সীমান্তইদি তেওঁ সীমান্তত থৈ দিয়া হৈছিল, ASCCD তেওঁ ঘৰলৈ গৈছিল, কোনো ধৰণৰ স্বাস্থ্য বিভাগক তেওঁ অৱগত কৰোৱা নাছিল, কোৱাৰেণ্টাইনৰ কথাই নাহে আৰু তাৰপাছতে পজিটিভ। গতিকে এতিয়া এই যিটো দৃশ্য আপুনি দেখুৱালে আমাক, কেনেধৰণৰ এক ভয়াৱহ দৃশ্য, কিমান চিন্তনীয় দৃশ্য আচলতে। নিশ্চয়কৈ পাপৰি, এটা কথা ক'ব লাগিব যে আজ কেৱল মাত্ৰ আমি বাতৰি সংগ্ৰহ কৰা নাই, বিগত দিনত কিন্তু আমি ৰাইজক সজাগ সচেতন কৰিব গৈছোঁ। ৰাইজো কিন্তু সজাগ হৈছে, কাৰণ বিশ্বনাথৰ যিটো ঘটনা আপুনি যিটো উল্লেখ কৰিছে, ৰাইজে খবৰ দিয়াৰ কাৰণে কিন্তু ৰোগীজন আজি চিনাক্ত হৈছে। যদি স্থানীয় তেওঁ গাঁওবাসীয়ে খবৰ নিদিলে তেতিয়া হয়তো ৰোগীজন চিনাক্ত নহ'লে, তেতিয়াহ'লে কিন্তু অধিক সংক্ৰমণ হ'লে। কালিৰ যেনেকুৱা বঙাইগাঁৱৰ চাপ্ৰাকাটাৰ যিটো ঘটনা, সেই কণ্টেইনাৰ গাড়ীখনত প্ৰায় 54-55 জন ব্যক্তি আছিল, একদম তেওঁলোকে ভিতৰত সোমাই আহিছিল, কণ্টেইনাৰখনৰ পিছফালৰ পৰা দৰ্জাখন লক কৰা আছিল। আৰু এই সমগ্ৰ ঘটনাটো কিন্তু আমাৰ বঙাইগাঁও জিলাৰ সাংবাদিক উপানন্দ শৰ্মাৰ প্ৰথমে দৃষ্টিগোচৰ হয়। তেওঁ কিন্তু এই সমগ্ৰ ঘটনাৰ নেতৃত্ব লৈ আচলতে ক'ব লাগিব আৰক্ষীৰ সহায়ত, প্ৰশাসনৰ সহায়ত এই ট্ৰাকখন আটক কৰিবলৈ সক্ষম হয়। তাৰ পৰৱৰ্তী সময়ত কিন্তু আৰক্ষীয়ে ব্যৱস্থা লয়, প্ৰশাসনে ব্যৱস্থা লয়, এই মানুহখিনিক কোৱাৰেণ্টাইন কৰা হয়। কিন্তু প্ৰশ্ন এটাই, কালিৰ পৰা আমি এটা কথা কৈছোঁ, প্ৰশ্ন এটাই যে এই ট্ৰাকখনে যে মানুহ বহুৱাই আছিল, তেওঁলোকৰ স্পষ্ট মতামত আৰক্ষীৰ মানুহ তেওঁলোকে লগ পাইছিল, বাটত তেওঁলোকক আগভেটি ধৰিছিল, তেওঁলোকক 600 টকা দি পেলাই ট্ৰাকখন ওলাই আহিছিল। এয়া কিন্তু তাতে ট্ৰাকৰ ভিতৰত থকা ৰাইজৰ ভাষ্য, আমাৰ ভাষ্য ইয়াত নহয়। তেতিয়াহ'লে প্ৰশ্ন এটাই, শ্ৰীৰামপুৰ গেটত ইমানকৈ ব্যৱস্থা কৰাৰ পিছত, ছাগলীয়া গেটত ইমানকৈ ব্যৱস্থা কৰাৰ পিছত কেনেকৈ এনেকৈ মানুহ সোমাই আহি আছে, প্ৰতিদিনে এনেকৈ মানুহ সোমাই আছে, আৰু যি মানুহ কিন্তু আমাৰ কাৰণে চিন্তাৰ বিষয় হৈ পৰিছে। কাৰণ যিখিনি মানুহ চৰকাৰীভাৱে আহি আছে, যাক কোৱাৰেণ্টাইন কৰা হৈছে বা যাক স্ক্ৰিনিং কৰা হৈছে, যাক ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে, সেই মানুহলৈ চিন্তা নাই। এতিয়া কিন্তু চিন্তা হৈছে যিখিনি মানুহ এনেকেই সোমাই আহিছে, যাৰ আচলতে কোনো তেওঁলোকৰ চেকিং হোৱা নাই, তেওঁলোকৰ হাতত কোনো ষ্টাম্প মানা নাই, তাৰমানে তেওঁলোকক ক'তো কোনো ধৰণৰ তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন বা পঞ্জীয়ন তেওঁলোকৰ নাম অন্তৰ্ভুক্ত নাই। তেনেক্ষেত্ৰত সেই মানুহবোৰ গাঁৱৰ ভিতৰত সোমাই গ'লে যদি গাঁওবাসীয়ে বিশ্বনাথৰ নিচিনাকৈ খবৰ নিদিয়ে, তেতিয়া কিন্তু আৰু ভয়াৱহ ৰূপ এটা ল'ব পাৰে। আৰু এটা কথা পাপৰি আমি উল্লেখ কৰিম, আপুনি কৈছে কথাটো যে ছ'চিয়েল ডিষ্টেঞ্চৰ কথা, সামাজিক দূৰত্বৰ কথা, সেই কথা আমি ৰাতিপুৱাৰ পৰা দীৰ্ঘদিনে আমি কৈ আহিছোঁ কথাটো। বিগত লকডাউনৰ সময়ছোৱাত আমি কৈ আহিছোঁ, এতিয়া লকডাউন 3-4 আহিব হ'ল, কিন্তু কালি ছাগলীয়াত যিটো দৃশ্য, সেই দৃশ্য ৰাতি যি দৃশ্য, মানুহ নামি
মানে হয় হয় মানুহ নামিছে আৰু সেই মানুহৰ কথা নুশুনা এটা অৱস্থা হৈছে বহু মানুহ একেলগে সোমাই আহে আৰু তেওঁলোকে কোনো সামাজিক দূৰত্বতা নামানে আৰু সেই সামাজিক দূৰত্ব নামানাৰ ফলত কিন্তু প্ৰশাসনেও তেওঁলোকক নিয়ন্ত্ৰণ কৰিবলৈ এক প্ৰকাৰ অসম্ভৱ হৈ উঠিছে কাৰণ ইমান মানুহ আহি আছে যে ৰাতি ৰাতি প্ৰশাসনে বৰ্তমান ৰাতি ৰাতি কেৱলমাত্ৰ কোৱাৰেণ্টাইন চেণ্টাৰ খোলাতে ব্যস্ত হৈ পৰিছে ছাগলীয়াৰ পৰা গোলকগঞ্জ ডুমুৰডহলৈকে কালি কোৱাৰেণ্টাইন চেণ্টাৰ আছিল কিন্তু নিশাৰ ভিতৰতে গৌৰীপুৰ ধুবুৰী আৰু চাপৰ এই তিনিটা স্থানত নতুনকৈ কোৱাৰেণ্টাইন চেণ্টাৰ আৰু কেইবাটাও মুকলি কৰা হৈছে প্ৰতিখন চৰকাৰী বিদ্যালয় মহাবিদ্যালয় এল পি স্কুলৰ প্ৰাথমিক বিদ্যালয়ৰ পৰা আৰম্ভ কৰি প্ৰতিখন চৰকাৰী প্ৰতিষ্ঠান বৰ্তমান কোৱাৰেণ্টাইন চেণ্টাৰ ৰূপান্তৰ হৈছে তেনে ক্ষেত্ৰত আগন্তুক দিনত কোৱাৰেণ্টাইন চেণ্টাৰৰ অভাৱ হৈ যাব নেকি এয়াও কিন্তু বৰ্তমানে প্ৰশ্ন আগন্তুক দিনত কালি আপুনি যিটো ৰিপৰ্ট আমাক দিলে গতিকে সেই অনুপাতে কিন্তু দেখিবলৈ পোৱা গৈছে যে কোৱাৰেণ্টাইন চেণ্টাৰৰ অভাৱ ঘটাটো নিশ্চিতভাৱে কোৱাৰেণ্টাইন চেণ্টাৰৰ হয়তো অভাৱ ঘটিবই কাৰণ যিমান সংখ্যক লোক আহিছে কিন্তু আৰু এটা কথা যে এইসকল যিসকল লোক এতিয়া যিটো প্ৰটকল অনুযায়ী আহিছে এটা প্ৰচিডিউৰৰ মাজত তেওঁলোক সোমাইছে তেওঁলোকক স্বাস্থ্য পৰীক্ষা কৰা হৈছে তেওঁলোকক কোৱাৰেণ্টাইন কৰা হৈছে কোৱাৰেণ্টাইনত তাৰ মাজত কাৰোবাৰ পজিটিভ ওলাব পাৰে যিসকল আহিছে কালি যিটো দৃশ্য কণ্টেইনাৰ এখন তেওঁলোকে আহিছে ভিতৰৰ পৰা লক কৰি থোৱা আছে সেইখন গাড়ী সেইখন বাহন তাৰ ভিতৰত অসংখ্য লোক গতিকে এনেধৰণে যদি আহিবলৈ হয় বা তেওঁলোকে যদি বিশ্বনাথৰ লোকজনৰ সৈতে কাৰো সৈতে তেওঁলোকে যোগাযোগ নকৰে স্বাস্থ্য বিভাগৰ সৈতে মনে মনে গৈ ঘৰত সোমাই থাকে ই কিন্তু ভয়ংকৰ হ'ব জ্যোতিময় চক্ৰৱৰ্তী হয় পাপৰি নিশ্চয়কৈ এক ভয়ংকৰ বতৰা বুলি ক'ব লাগিব কালি যে দৃশ্য সেই ট্ৰাকৰ দৃশ্য কিন্তু চিন্তাত পেলাইছে সকলোকে স্থানীয় ৰাইজৰ লগতে আমিও কিন্তু চিন্তাত পৰিছোঁ এইকাৰণে কি আমি ৰাজপথত কাম কৰিব লাগে ৰাজপথত আমি ওলাই আহিব লাগে কোন গাড়ীত কোন মানুহ আহিছে সেই প্ৰতিখন গাড়ী কিন্তু এক্সামিন কৰা বা চেক কৰা কাৰোপক্ষে সম্ভৱ নহয় তেনে ক্ষেত্ৰত যদি সীমান্তত যদি সেয়া চেক কৰা নহয় সীমান্ত যদি অতিক্ৰমী এবাৰ ৰাজ্যলৈ প্ৰৱেশ কৰি সোমাই আহে তাৰপিছত কিন্তু তাক ধৰা বা তাক আচলতে ট্ৰেক কৰা এক প্ৰকাৰ অসম্ভৱ বুলি ক'ব পাৰি তেনে ক্ষেত্ৰত আজি এই মুহূৰ্তলৈ এটা বাতৰি আমাৰ হাতত আহি আছে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকা তেওঁ আজি ছাগলীয়া সীমান্তলৈ আহিব বুলি এটা খবৰ ওলাই আছে কাৰণ কালিৰ যি ঘটনা সেই ঘটনাই কিন্তু ৰাজ্য চৰকাৰক ইতিমধ্যে জোকাৰি গৈছে ৰাজ্য চৰকাৰেও কিন্তু ইয়াৰ সম্পূৰ্ণ বস্তুটোৰ আচলতে ট্ৰেক কৰি আছে তেওঁলোকে যে আচলতে কেনেকৈ কোন ক'ত আচলতে গেপটো হৈ আছে কেনেকৈ গাড়ীবোৰ সোমাব পাৰিছে যদি মন্ত্ৰীজন আহে নিশ্চয় তেওঁ সেই বিষয়টো চৰ্চা কৰিব তেতিয়া হয়তো আমি পৰৱৰ্তী সময়ত আৰু অধিক তথ্য জনাব পাৰিম কিন্তু এই মুহূৰ্তত এটা বিশেষ কথা আমি ক'ব পাৰোঁ পাপৰি যে এই মানুহখিনি যে সোমাই আছে অবৈধভাৱে যিখিনি মানুহ সোমাই আছে সেয়া কিন্তু ৰাজ্যৰ কাৰণে এক ডাঙৰ আতংকৰ কাৰণ হৈ পৰিছে পাপৰি এটা দৃশ্য আমি আপোনাক দেখুৱাওঁ মন্ত্ৰী বাৰে বাৰে কৈছে সৰু ল'ৰা ছোৱালী লৈ বয়সীয়াল মানুহলৈ ওলাব নোৱাৰে কিন্তু এই দৃশ্য চাওক লকডাউন চলি আছে ধুবুৰীৰ চহৰৰ মাজৰ দৃশ্য সৰু সৰু কেঁচুৱা কান্ধত লৈ মানুহ গৈ আছে ক'ত গৈ আছে কি গৈ আছে কোনো উদ্দেশ্যবিহীনভাৱে মানুহ গৈ আছে আৰু আচলতে লকডাউনৰ যে চৰকাৰী যে নিৰ্দেশ সেই নিৰ্দেশ নমনা হৈছে কিছু কিছু ক্ষেত্ৰত সেয়া কিন্তু স্পষ্ট হৈ পৰিছে যদিবা চক্ৰৱৰ্তী বা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে দিনে ৰাতিয়ে কাম কৰিছে অনুৰোধ জনাইছে যে শিশুসকলক বাহিৰলৈ আপোনালোকে নুলিয়াব তাৰপাছত এই দৃশ্য আপুনি আমাক দেখুৱালে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে হওক বা ৰাজ্য চৰকাৰে হওক মুখ্যমন্ত্ৰীয়ে হওক প্ৰায় বহুখিনি কথা তেওঁলোকে কৈয়ে আছে কিন্তু আমি মনা নাই চাবলৈ গ'লে এতিয়া আপুনি সীমান্তৰ যিখিনি মানুহ আহি আছে সেইখিনি এতিয়া কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া অতি লক্ষণীয় হ'ব কিন্তু ৰাইজ যদি নিজে সজাগ নহয় চৰকাৰ প্ৰশাসনে আৰু কিমান কৰিব জ্যোতিময় চক্ৰৱৰ্তী নিশ্চয়কৈ পাপৰি ৰাইজ যদি সজাগ নহয় আমি যদি নিজে সজাগ নহওঁ তেতিয়াহ'লে প্ৰশাসনে সকলো বস্তু কৰি দিব নোৱাৰে কাৰণ প্ৰশাসনে ইমান কৰি দিয়াৰ পিছত কোৱাৰেণ্টাইন চেণ্টাৰ বনাই দিয়া আছে তাত ৰাখিবলৈ ব্যৱস্থা কৰিছে পেইড কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিছে তাৰপিছতো কিন্তু মানুহ কথা মনা নাই মানুহৰ কেৱলমাত্ৰ পলাই লুকাই চোৰাই ঘৰলৈ সোমাই অহা এটা প্ৰৱণতা দেখা গৈছে আৰু এই প্ৰব্ৰজনৰ এই প্ৰৱণতা শ্ৰমিক প্ৰব্ৰজনৰ এই প্ৰৱণতাই কিন্তু আগন্তুক দিনত এক ভয়ংকৰ ৰূপ ল'ব যেন বৰ্তমানে অনুমান হৈ আছে হয় জ্যোতিমা চক্ৰৱৰ্তী আপোনাক ধন্যবাদ জনাইছোঁ এয়া আছিল আমি ছাগলীয়াৰ যিটো খবৰ আমি ইতিমধ্যে জনাইছোঁ তাৰ সবিস্তাৰে আমি জনালোঁ যে কেনেধৰণে শ্ৰমিকসকল আহিছে আপোনালোকে দেখিছে কণ্টেইনাৰ বাহন তেওঁলোকৰ ভিতৰত সোমাই আহিছে বহুকেইজন শ্ৰমিক আছে বন্ধ এই দৃশ্যটো পুনৰ এবাৰ দেখুৱাইছোঁ আপুনি দেখিলে আপোনাৰ গাৰ সিঁয়ৰি যাব আচলতে য'ত আমি ভয় কৰি আছোঁ যাতে সংক্ৰমণ নহওক বৃদ্ধি নহওক সজাগ সাৱধানতাৰ কথা কৈ আহিছোঁ ঠিক আছে বহিৰাজ্যত থকা লোকসকল আহিব লাগিব আবদ্ধ হৈ থকা লোকসকল নিজৰ ৰাজ্যলৈ ঘূৰি আহিবই লাগিব তেওঁলোক ক'লৈ যাব কিন্তু কথা হৈছে তেওঁলোকেও যদি নিজৰ মাজত সেইখিনি কথা অকণমান মানি চলে তেওঁলোকো ৰোগত আক্ৰান্ত নহয় বা অন্য দহজনো ৰোগত আক্ৰান্ত নহয় আৰু তেওঁলোকে আহিছে আহিবই লাগিব আহি তেওঁলোকে স্বাস্থ্য বিভাগক অৱগত কৰক লুকাই চুৰ কৰি নহয় নিজে আহি কওক যে মই বহিৰাজ্যৰ পৰা আহিছোঁ মই এনেকুৱা ধৰণৰ কষ্টত আহিছোঁ আৰ্থিক সংকট খাদ্য সংকট আহিয়ে স্বাস্থ্য বিভাগক অৱগত কৰিলে তেওঁলোকক কোৱাৰেণ্টাইন চেণ্টাৰলৈ লৈ যাব তাত থকাৰ পাছত বাকীখিনি হ'ব কিন্তু কথা হৈছে মানুহে এটা ভয় খাইছে যে কোভিড-19 মানে মৃত্যু নহয় কোভিড-19 হোৱা মানে আপোনাৰ মৃত্যু নহয় কিন্তু এনেধৰণে আহিলে সংক্ৰমণ বৃদ্ধি পাব সেইটোৱে সবাতোকৈ চিন্তনীয় বিষয়
ধন্যবাদ জানাইছো আমাৰ সাংবাদিক সকলক ইতিমধ্যে আমাৰ অফিচাৰে জনাইছে আৰু এই দৃশ্যটো আমি পুনৰবাৰ দেখুৱাইছো জি ৰুকাই স্যার উনহনে বন্ধনে ৰুকায়া থা মেৰে পুলিচ পুলিচ নে কাকি কাকি ড্ৰেস মে আয়া থা কিয়া কিয়া থা উনহনে হাত ৰোকা হ্যাঁ তো উনহনে বোলা এন্ট্ৰি হ্যাঁ एंट्री फीस लिया है कितना बोले सर 600 रुपया हाँ। वो तो ज्यादा मांग रहे थे सर हाँ। कितना मांगा वो तो 1000 मांग रहा था अच्छा कितना लोग था वो चार लोग था तीन वैसे ही बंदा था एक पुलिस वाला था वो पूछा लेके चला गया ये चला गया पैसा लेके सर अच्छा बाइक से आया था बाइक से ये कहाँ से आया था ये लोग सर ये दालकोला से आया था दालकोला से कहाँ जाने का बोला था सर ये जाने को ना ये टी पॉइंट पड़ता ना सर ये नाम तो मालूम नहीं है यहीं पे बोल उतरने को बोला था अच्छा। मान के चलो ठीक है उधर मैं जाता हूँ तो उतार दूंगा हाँ। सर बहुत ज्यादा परेशान था ये बंदा ना खाना भी नहीं खाया रात में 2 बजे बैठा रहा था मैंने तो अच्छा बंगल में उतरा ये बंगल में गाड़ी से उठा हाँ जंगल में उठाया सर अच्छा कितना लिया 600 रुपया 600 रुपया लिया और जाने को बोला घर में हाँ वो बोल रहा जाइए निकल जाइए फिर हम जा रहे थे तब तक सर आए उन्होंने रोक लिया फिर हमको यहीं पे अच्छा